Welcome back to MV Vlog. Welcome back to MV Vlog. Menurut ini tapi dari buku di Instagram segala awal Aziz Husi Aziz tak special din karena kau num mora peta dia special din awal Aziz Husi mata 15 Agustus kita 15 Agustus kami kita buku di nor planer sedih plan tu Husi 15 Agustus ke amar buku dah tak hasil buku plan kita kita hasil amar masa tak sebenar mula kata apa hilang bye dan mister depan ini तो हमले आमी आमार डिस्टेंस तो हिसे कि बोली गय बको तो सरे मोर मात फाटी गल बको तो सानदुबी आसे एबेने हकले रेडी होय आसे अरे फ्रिगुदा आसे फ्रिगुदा बे ताको नै नै होता बहुत बिबाल लागिसे आरो आजुआ बसर कइसिलु आरो इ बसर जाम आरो इ बसर कमन कम होबो तथापि किन जोस पुरा आसे जोस आसे आमार जोस आरो जोस आसे ना बहुत आसे लागिसे आ मजा ইলা আমার বর্তমান রেলি আরম্ভ হবর অল্প টাইমের অকমান টাইমের আবার রেলি আরম্ভ হব গতি আপনার দেখাই আছে পুরা জসাত আর মর মাত্র ভাঙি গেছে পুরা ভাঙি গল তো এটা আমি আছো এখানে কি বলে কয়তো দীক্ষিতা সুইটস অ্যান্ড বেকারি মানে রেস্টুরেন্ট সো তো ওকে তো ফানিলে বর্তমানে ফ্লেক্স লেগ রেডি করিলো রেডি করি এটা বর্তমান যাই আছো আর মর তাতে বিশেষ ভিডিও করা নাখাল কারণ কেন অল্প আছে ব্যানার সেনার পুরা ফটো শটো উঠিছো ফটো শটো উঠি কিনে পুরা একদম আহি আছো আর আপনার পুরা এনেকা থামকা ভিডিও মানে আজি যত যাই আছো সেই বিষয়টা হয়েছে আমি সানডুবী মই অলপ আগতে গৈছোঁ আমি য'ত যাম সেই বস্তুটো হৈছে সানডুবী গতিকে আহ ব'লক এতিয়া চাই আছোঁ তো যদি পাৰোঁ পানী নুপুৰিলে হ'ল আজি পানী নুপুৰিলে কি ধুনীয়া কৰি যাব আজি ভিডিঅ'টো গতিকে আপোনালোকে চাই থাকিলে আজি মোৰ ভিডিঅ'টো তো চলো অ'কে তো ফাইনেলি আমি ফাইনেলি আহি পালোঁ বামুণীগাঁও তো আৰু আছে বামুণীগাঁৱৰ পৰা ছয়গাঁও নেকি পাঁচ কিলোমিটাৰমান হ'ব তো এতিয়া তো লগ পাইছোঁ ছয়গাঁও চাওক না গাইজ কি ধুনীয়া পরিবেশ এনেকুৱা পরিবেশৰ ফিলিংস মজা লওয়াই বেলেগ আর কি কম মানে আর মোৰ মুখৰে ভাষাও নাই মই ফার্স্ট টাইম মই ফার্স্ট টাইমৰ কাৰণে আহিছো তো পুরো গাইজ আর তা ভাবছো মানে হাতের দিয়ে চলাবার আসছি বর্তমান নো টেনশন অনলি পেনশন চলো তো গাইজ কথাটো হল আমি মানে ইউ তো ফাইনালি আহি মানে পেলো কলসি নদী তো আমি দেখে আছো অল্প পরিস্থিতি কলসি নদী আন তো ভাগ লাগিছিল অলপ মানে অলপমান বেগ ল'লোঁ আৰু প্ৰাণজিত দাহাতে আহি আছে পিছ পিছ মানে আহি আছে এতিয়া আমি মোটামুটি লোহাৰ খাট পাম আৰু চাগে লোহাৰ খাট পাম আৰু চাগে অ'কে এতিয়া ফানিলে আহি পেলাই আমি লোহাৰ খাট এইখিনি তো ফানিলে আহি পেলাই আমি লোহাৰ খাট তাৰপৰা আৰু পিছত আহি আছে আমাৰ ৰাইট জাষ্ট তাত হৈছে দাদা থাকিলে লোহাৰ খাট না কলছি নেকি লোহাৰ খাট আগত অঁ তো এতিয়া বাছ কলছি পাইছোঁ লোহাৰ খাট নহয় চৰি কলছি হ'ব যাওক কি হয় ঐ এইফালে আছে নামটো আছে আপোনালোকে চাব পাৰে কলছি জনজাতীয় হাই স্কুল ফাইনেলি এতিয়া আহি পেলাই আমি লোহাৰ খাট নেকি আৰু ইপিনে আগত আৰু মোৰ পিছৰ বেগ যিটো ৰাস্তা আছে সেই ৰাস্তাটো হৈছে মিৰ্জা আৰু ইপিনে কিনা ৰাণী এতিয়া চাই আছোঁ লোহাৰ খাট আৰু ফাইনেলি চাই আছোঁ চান্দুৰী অ'কে তো এতিয়া আহি পালোঁ লোহাৰ খাট আৰু এইটো জাষ্ট অলপ এইটো ব্ৰেক হৈছে তো অলপমান জিৰাও জিৰা মানে অলপমান বহুত দূৰ আহিলোঁতো তো অলপমান ৰেষ্ট ল'বই লাগিব গতিকে এইটো আছে কি তাৰপিছতে লোহাৰ খাট আঞ্চলিক যুৱ ক্লাব তো অলপ অলপ মানে দুটা আহি আছে তাহাঁতে কিছুমান পিছত আছে গতিকে তাহাঁতক ৰখি আছোঁ তাহাঁতক ৰখা মানে আমাৰ ব্ৰেক লোৱা ইউ মেন দিছ নাজাৰা তো কি ক'ম মানে দিল খুচ হৈ গৈছে গাছ পুরা আমি বাগান পালো এতিয়া
তো দেখাব নোৱাৰিলোঁ মই অলপ আগতে ক্লিপছতে ক্লিপছটো ল'ব নোৱাৰিলোঁ কাৰণ মই গম পোৱা নাই যে বাগান যে পাইছোঁ গতিকে চাহ বাগান দেখুৱাব পালে ভাল আছে দিপেনা দেখুৱাই আছোঁ মই ঠিক আছে তই অলপ আগতকৈ যাওঁ নাজাৰা তই এইফালে চাব পাৰে পুৰা বাগান চাহ বাগান অ' মাই গড ইউ চাহ বাগান একচুৱেলি আমি এটা চাহ বাগানত ফটো উঠিব লাগিছিল কিন্তু উপায় নাই আৰু বহুত দূৰ যাব লগা আছে আমাৰ ৰাইড গতিকে কেনেকুৱা ফিলিংছ তোমাৰ একবাৰ না আমি আগত নেকি অ' আজি দুজনমান আছে চাগে আগত দুজনমান আগত আছে তো আমি ছেকেণ্ড হ'লেও ফাইনেল ডিষ্ট্ৰিকচন মোটামুটি প্ৰায় 2 কিলোমিটাৰ আছে চান্দুবী গতিকে আমি চান্দুবী কভাৰ কৰিম আজি পূৰা মই ভাবা নাছিলোঁ যে ইমান দূৰৰ পৰা আহি কিনে যে চান্দুবী কভাৰ কৰিম তখন চাগে মোৰ আমাৰ ফাইনেলি ডিষ্ট্ৰিকচন কভাৰ কৰিলোঁ ইপিনে যাব ইপিনে আছে টুৰিষ্ট মানে টুৰিষ্ট ইপিনে আছে পিকনিক স্পট গতিকে আমি প্ৰথম যাম প্ৰথম যাম আমি কি এইটো পিকনিক স্পট আৰু ইপিনে যাম হেৰি কি বুলি কয় টুৰিষ্ট চলো আহিছোঁ যিহেতুকে এইটো এইটো ডেষ্টিনেশ্যন নহয় আমাৰ একচুৱেলি তো ফাইনেলি হামলক পহঁচগৈ হে চান্দুবী তাৰ পাছত অ' মনত আছে মোৰ একবাৰ এইখিনি এই ঠাইত গৈছিলোঁ মই এবাৰ নাৱৰে পাৰ হৈ এতিয়া মনত পৰি গৈছে মানে এইটো টুৰিষ্ট হয় তো টুৰিষ্ট নহয় পিকনিক স্পট হয় আচলতে চৰি পাহৰিছিলোঁ দেখো ইয়ে নাজাৰা হাম পহঁচগৈ হে আভি তো ইয়াৰ আহি পেলাই আমি বহু দিনৰ পৰা প্লেন একমাহমানৰ আগৰ পৰা প্লেন হৈ আছিল যে ইমান দূৰৰ পৰা আমি এই চান্দুবীত আহিম কিয় কি লৈ চাইকেল লৈ পুৰা ফেমাৰি কথা নহয় মোটামুটি 118 কিলোমিটাৰ হ'ব আমাৰ যিটো আমাৰ যে প্ৰাইজটো তো সঁচাকৈ প্ৰাউড ফিল কৰিছোঁ আজি এই আহি যে পাইছোঁ এইখিনি বহুত বেছি মোৰ কাৰণে বহুত বেছি এটা ড্ৰিম ড্ৰিম আছিল তো ফাইনেলি ছাকচেছ কৰিলোঁ আপোনালোকৰ কাৰণে আপোনালোকৰ মৰম আৰু চবৰ ফলকৰ কাৰণে তো আমি ফাইনেলি আহি পালোঁ বহুত কষ্ট কৰি হয় নাই বহুত কষ্ট কৰি আহি পালোঁ কিবা বুলি কয় মই নামটো পাহৰি গ'লোঁ ঠাই দেখো দিলাম ৰ তো সুধি লওঁ অলপ আগত যাইকেনে কি ঠাইটো ৱাটাৰ ফৰ্চৰ নাম কি মামী এতিয়া কি ল'ব ৱাটাৰ ফৰ্চৰ নামটো কি আছিল অঁ চলকা তো ফাইনেলি গেছ আহি পেলাই আমি চলকা ৱাটাৰ ফলছ আৰু সাগৰ লাগিছে অলপ নহয় ইমান দূৰৰ পৰা যিহেতুকে আহিছোঁ তো আহি আছে আগত আৰু তাৰ পৰা ৰখি আছোঁ অলপমান দেখুৱাম তো জাষ্ট আহি পেলাই মাত্ৰ ৱাও মেন ইউ অ' এনেকুৱা নাজাৰা এনেকুৱা এটা পৰিৱেশৰ নাজাৰা মই তেনেকুৱা দেখা যে পাম চকুৰ সন্মুখত ভবা নাছিলোঁ বাট যাই আছোঁ মানে কি ধুনীয়া সুন্দৰ পৰিৱেশ তো ফাইনেলি আমি আহি পেলোঁ য'ত আমাৰ মেইন ডেষ্টিনেশ্যন আছিল সেই ডেষ্টিনেশ্যনটো ফাইনেলি আহি পেলোঁ আমি ছাকচেছ কৰিলোঁ তো খুব বেছি ভাল লাগিছে আজি যে ইয়াত আহিছোঁ ইমান কষ্টৰ পৰা সকলোৱে মিলি কিনে মোটামুটি আমি 17-16 জনমান আছোঁ আমাৰ আজিৰ এই ৰাইডটোত জড়িত হৈ থকা গতিকে সকলোকে ভাল লাগিছে নাজাৰা ৰ কি ক'ম মানে ভাষা নাই একচুৱেলি তো ফাইনেলি গাইছ আমি এতিয়া আহি পালোঁ ৱাটাৰ ফল আহি পিনে গাঁৱতে অলপ পিছত ইফালে অলপ এটা গাঁৱত গাঁৱতে কিনে পুৰা এনজয় থামাকা থামাকা এনজয় হৈ আছে তো আপোনালোকে মোৰ ভিডিঅ'টো ধন্যবাদ তো পুৰা একদম ফাইনেলি গাঁৱতিলোঁ ঠাণ্ডা ঠাণ্ডা আৰু গাঁৱতে অলপ পিছত তো এইপিনে চাই আপুনি পুৰি দেখ তো অকে তো ফাইনেলি পুৰা একদম গা চা ধুই আহিলোঁ এতিয়া যাবলৈ ওলাইছোঁ মানে যাম এতিয়া ঘৰত তো চাই দিয়ক ভিডিঅ'টো মানে গীজা টাইমত লাষ্ট টাইমত এণ্ডিং টাইম আহি গৈছে লাহে কৰি তো পুৰা এনজয় এনেকুৱা চাউণ্ড না পুৰা একদম মানুহ চিঞৰি আছে এটাই শুনা পাই তো অকে
তো ফাইনালি বর্তমান আমি আহি আহি পালো বাগান সাগে কি ঠাই না জানো। বর্তমান আমি আছো ঠান্ডারগাঁও, ছয়গাঁও এরিয়া হয় ঠান্ডারগাঁও, গতি তাহাতক রুখি আছে, তাহাতে মানে কিনা বেলেগ ঠাইত গুছি গেল। তো ফাইনালি বর্তমান আমি লগ পালো আর বহুত টাইম রুখিলে মোটামুটি দুই ঘন্টা তিন ঘন্টামান তাই রুখছো। তো ফাইনালি সাকসেস কমপ্লিট হল বলে কব লাগবে। তো ভালে ভালে নাকি ফিরুদা? তো ফাইনালি আমার কমপ্লিট বহুত বঢ়িয়া লাগছে, এটা ভাল এক্সপিরিয়েন্স মোর কারণে, মানে ফুরি পড়া ছিল জীবনতে এনেকুৱা নিচিনা ভাল লাগছে, ভাল লাগছে। একেলগে রাইড করে পেলায় সঁচা কৈছো বহুত বেশি ভাল লাগছে। মানে আর বাকি সিম্পল আপডেট এন্ড ব্লগর চ্যানেলটো সাবস্ক্রাইব করে দিব, বহুত ধুনিয়া কাম করে আছে একচুয়ালি। ব্লগ আপনাদের যেগুলা ভিলেজ ব্লগ চাই যদি ভাল পায়, সেই ভিলেজ ব্লগবিল বনায় আছে খুবই বেশি ভাল লাগে, কারণ মানে অলরেডি সাবস্ক্রাইব করে দিয়েছো, মানে প্রায় চাও ভাল ব্লগ হয়। ঠিক আছে দিয়া, ঠিক আছে, বাকি আগবাড়ি যাওয়া, ভাল ভাল কাম করে পেলায় এই আর। তো আজি আজি ভিডিওটো এইখানে আছে, যদি ভিডিওটো লাইক করবে, কমেন্ট করবে, শেয়ার করবে, আর এনেকুৱা ভিডিও চাই সাবস্ক্রাইব করবে। বাই বাই।